हाय फ्रेंड दीपिका पियन ब्लॉग चैनेलर नतुन एटी भिडिओले आपनालोকক स्वागतम जनाइছো আৰু আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু এয়া ৰদ দেখিছেনে বাৰু এইকেদিন ইমান গৰম চলি আছে বতৰটো বহুত গৰম কৰিছে কাৰণ বহুত গৰম ভিতৰত এই কাৰণে বাহিৰতে বহি আছো হাৱা খাই আৰু আমাৰ ওচৰতে পথাৰ এখনত ট্ৰেক্টৰ হাল বাই আছে ট্ৰেক্টৰৰ মাত শুনিছে চাগে আটাইবিলাকে মাছ ধৰিব গৈছে আপোনালোকক দেখাই দিও ময়ো মাছ ধৰিব যাম বুলি ভাবিছো আগতে আপোনালোকক আৰু এতিয়া মই মাছ ধৰিবলৈ ওলালো এয়া খৰাহি এটা লৈ লৈছো পলিথিন তাৰ পিছত ছাতিটো লৈ লৈছো লগতে ইমান ৰদতো মাছ ধৰিবলৈ ওলাইছো দেখাই থাকিম আপোনালোকক ভিডিঅটো চাই থাকিব দেই গোপনে গোপনে আহি সুমালাহি তুমি মোৰ হিয়াতে কিনো মৰম দিলা ঢালি তুমি মোৰ জানো কোনে কোনে ঘূৰালে চিলাখন আজি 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 উতলা ফাগুনৰ ৰঙা পলাশ তুমি মোৰ বুকুৰ মাজতে ফুলা উতলা ফাগুনৰ ৰঙা পলাশ ৰঙা লাগে বুকু অনুভূতি ঢালি দিলা প্ৰেমৰে খুবা লাহে লাহে বাঢ়িছে তোমালৈ জানা মৰমৰে নৈ তুমি মোৰ জানো মই এতিয়া আহিলো মাছ ধৰি এতিয়া মাছ বাছিব লৈছো আপোনালোককো দেখাই দিও মাছখিনি এই আচক মাছ আৰু এইখিনি পুঠি মাছ বাছি থৈ দিয়া হৈছে এনেকৈ এক কাহি আৰু এই কাহি পুঠি মাছ এনেকৈ বাছি থৈ দিয়া হৈছে আৰু এফালে মায়ে বাছি আছে বাৰু এয়া এখিনি মাছ এয়া এখিনি শুকুৱাব লাগিব এতিয়া শুকতি কৰিবলৈ আৰু কেনেকৈনো শুকতি কৰিম তাকো দেখাই দিম বাৰু আপোনালোকক এতিয়া গা পা ধুই লওঁগৈ তাৰপিছত আপোনালোকক দেখাইছোঁ বাকীখিনি আৰু এয়া চালনীত শুকুৱাই থৈছোঁ মাছ শুকতি খুন্দিবৰ কাৰণে এয়া দেখিছেনে পাতবোৰ বিলঙনি পাতবোৰ এনেকৈ আগতে বিলঙনি পাত পাৰি দিছোঁ তাৰপিছত মাছকেইটা ওপৰত দি দিছোঁ তেতিয়া চালনীখনত লাগি নধৰে সেইকাৰণে তলত জ্বলি আছে জুই মাছখিনি জ্বলাই থাকিব লগা হয় ঘনে ঘনে আৰু অথনি মাছ ধৰি আহি যথেষ্ট ভাগৰ লাগিলে ভাতকেইটা খাই অলপ সময় জিৰাই ললো আৰু এতিয়া গধূলিয়ে হ'ল আৰু মানুহ দুজন মানে গাছ কেইটামান আনি দিলে এতিয়া গুচাই আছো গাছ কেইটা পাহাৰৰ গাছ হয় মকাল গাছ মোৰ ভিডিঅ'বিলাকত আপোনালোকে দেখিয়ে থাকে চাগে ওচৰতে পাহাৰখন তাৰ পৰাই আনি দিছে খাবলৈ বৰ কোমল এই গাছটো মকাল গাছ হয় খাই পাইছে নাই জানো আপোনালোকে আৰু আমাৰ এখন সৰু সুৰাকৈ দোকান আছে গেলামালৰ বস্তুৰ লগতে মাছ মাংসও কটা হয় এতিয়া মই মাংস কাটি আছো
আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। আৰু আজিলৈ আহিছোঁ, গুড নাইট, বাই বাই। সকলোৱে ভালে কুশলে থাকিব।